শোণিতপুৰৰ মিছামাৰীটো ভুৱা ট্ৰেডিং এপৰ জৰিয়তে লাখ লাখ টকা লুঠন ট্ৰেডিং এপৰ জৰিয়তে লাখ লাখ টকা লুণ্ঠন দুই প্ৰবঞ্চক ছাইফুল ইছলাম আৰু আব্দুল কাদিৰৰ মঙলবাৰে নিশা মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুই প্ৰবঞ্চকক ট্ৰেডিক্স নামৰ ভুৱা অনলাইন ট্ৰেডিঙৰ জৰিয়তে বহুলোকক ধন বিনিয়োগ কৰাইছিল ছাইফুল ইছলাম আৰু আব্দুল কাদিৰই ইতিমধ্যে দুয়োকে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে ট্ৰেডিক্স এপৰ জৰিয়তে লাখ লাখ টকা লুণ্ঠন কৰা আন কেইবাটাও প্ৰবঞ্চকক বিচাৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান হয় ৰাজ্যত ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰা একাংশ লুণ্ঠনকাৰীৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে তীৱ অভিযান চলাই থকাৰ সময়তে শোণিতপুৰ জিলাৰ মিছামাৰীটো ট্ৰেডিক্স নামৰ এটা ট্ৰেডিং এপৰ জৰিয়তে লাখ লাখ টকা লুণ্ঠন কৰা লোকসকলৰ বিৰুদ্ধে এতিয়া অভিযান চলিছে মিছামাৰী আৰক্ষীৰ যোৱা নিশা মিছামাৰী আৰক্ষীয়ে অভিযান চলাই ট্ৰেডিংছ যি ট্ৰেডিং এপ এই ট্ৰেডিং এপত একাংশ লোকক ধন বিনিয়োগ কৰা দুজন লোকক ইতিমধ্যে মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ছাইফুল ইছলাম আৰু আব্দুল কাদিৰ নামৰ দুজন যি আচলতে ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰা এই দুজন ব্যক্তিক শোণিতপুৰৰ মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যিহেতু ৰাজ্যজুৰি ট্ৰেডিং এপৰ জৰিয়তে একাংশ লোকে সৰ্বসাধাৰণ লোকক যি ধন লুণ্ঠন কৰিছিলে ইয়াৰ বিৰুদ্ধে ইয়াৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে অভিযান অব্যাহত ৰাখিছে সমান্তৰালকৈ শোণিতপুৰ জিলাৰ যি মিছামাৰী আৰক্ষীয়েও যোৱা নিশা যি ট্ৰেডিক্স নামৰ যি ট্ৰেডিং এপ এই ট্ৰেডিং এপত ধন বিনিয়োগ কৰাই একাংশ সৰ্বসাধাৰণ লোকক লুণ্ঠন কৰা দুজনকৈ লোক যি প্ৰবঞ্চক চাইফুল ইছলাম আৰু আব্দুল কাদিৰ এই দুজন ব্যক্তিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিত্তীয় কেলেংকাৰীৰ অভিযোগত শোণিতপুৰ আৰক্ষীয়ে আটক কৰিছে আঠজন লোকক তেজপুৰ থানাত পঞ্জীভুক্ত তিনিটা গোচৰৰ ভিত্তিত আটক কৰা হৈছে চাৰিজনক ধৃত চাৰিগৰাকী চন্দনা দেৱী কমল কুমাৰ কাৰ্কী শান্তি দেৱী আৰু ধ্ৰুৱ বাস্পৰ ফিন পে'মেণ্ট বেংকৰ নামত গ্ৰাহক উপভোক্তাক প্ৰৱঞ্চনা কৰাৰ অভিযোগ আনহাতে ৰঙাপৰা থানাত পঞ্জীভুক্ত এটা গোচৰৰ ভিত্তিত দুজনক আটক কৰা হৈছে ধৃত ব্ৰজেন লিম্বু আৰু চিন্ময় চাহানী উজ্জ্বল অমৃত নিধিৰ নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ উখাপন হৈছে চিট ফাণ্ডৰ জৰিয়তে দলগাঁও আৰক্ষীৰ তীৱ অভিযান চিট ফাণ্ডৰ জৰিয়তে কেনেধৰণে প্ৰবঞ্চনা কৰা হৈছে তাৰে উৎস বিচাৰি অভিযান চিট ফাণ্ডৰ সৈতে জড়িত পাঁচজন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে পাঁচ ধৃত আব্দুল আলম নজৰ আলী আমিৰ হামজা জহুৰ আলী আৰু ৰকিবুল চিদ্দিক পাঁচ অভিযুক্তৰ পৰা জব্দ হৈছে বিভিন্ন নথি পত্ৰ সহজ সৰল লোকক প্ৰলোভন দি লোন দিয়া আৰু টকা জমা লোৱা কাৰ্য চলাই আহিছিল এই পাঁচ অভিযুক্তই ডলগাঁও থানাৰ আণ্ডাৰত কিছুমান এণ্টাৰপ্ৰাইজ তথা ছ'চাইটি চলি আছে যিয়ে আনৰেগুলেটেড ডিপজিটছ পাব্লিকৰ পৰা কালেকশ্যন কৰি আছে প্লাছ লোনো তেওঁলোকে প্ৰভাইড কৰি আছে যিটো ইলিগেল হয় আৰু তাৰ বেচিছতে আমি পাঁচটা এণ্টাৰপ্ৰাইজ তথা ছ'চাইটিক আমি যোৱাকালি ভেৰিফাই কৰিছিলোঁ সেই এণ্টাৰপ্ৰাইজকেইটা হৈছে উজ্জ্বল মিউচুৱেল বেনিফিট নিধি লিমিটেড দৰং মাইক্ৰ' মাল্টিপাৰপাজ কপাৰেটিভ প্ৰাইভেট ছ'চাইটি লিমিটেড জনকল্যাণ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট ছ'চাইটি হলিজ নিধি লিমিটেড আর রামধেনু চান্দ ফিন ফিনার্ভ লিমিটেড এই পাঁচটা আসে আজি আমি কেস রেজিষ্টার করছো এই এন্টারপ্রাইজ ক্যাটার আৰু আর যে স্বত্বাধিকারী আছে আমি গ্রেপ্তার করেছো নাগালেণ্ডত ভয়ংকৰ ভূমিস্খলনত মৃতকৰ সংখ্যা ছয়জনলৈ বৃদ্ধি পাইছে ভূমিস্খলনত দুজন যাত্ৰীৰ এজন দোকানীৰ মৃত্যু হৈছে এই ভূমিস্খলনত মৃত্যু হৈছে এজন হোটেলৰ কৰ্মচাৰীৰ এতিয়াও চিনাক্ত হোৱা নাই মৃত আন দুজন বৰ্তমানেও অব্যাহত আছে উদ্ধাৰ অভিযান চৌমকডিমা জিলাত সংঘটিত হৈছে এই ভয়ংকৰ ভূমিস্খলন এই ভূমিস্খলনত বিচ্ছিন্ন হৈছে ঊনত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ভূমিস্খলনৰ ফলত ব্যাহত হৈ পৰিছে ঘাইপথেৰে যাতায়াত নেৰানেপেৰা বৰষুণৰ ফলত ফেৰীমা বস্তিত ভূমিস্খলন সংঘটিত হয় যুৱতী মহিলাক নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হৈছে দুই যুৱক মহানগৰীৰ দুই স্থানত সংঘটিত যুৱতী নিৰ্যাতনৰ এই ঘটনা গ্ৰেপ্তাৰ সোণমণি চুতীয়া আৰু নুৰ ইছলাম নামৰ দুই যুৱক দিছপুৰ লাজগেটত লিফ্টত যুৱতীক শাৰীৰিক নিৰ্যাতন সোণমণি চুতীয়াৰ ধেমাজিৰ সোণমণি চুতীয়া পেছাত এগৰাকী শিক্ষক আনহাতে বাছত যুৱতী নিৰ্যাতন কৰি জালত পৰিছে নুৰ ইছলাম যুৱতী মহিলাক শাৰীৰিক নিৰ্যাতন চলাইছিল নুৰে বিলাসীপালাৰ নুৰ ইছলাম পেছাত এজন মিস্ত্ৰী ৰিপুণ বৰাৰ পদত্যাগৰ পাছতে তৃণমূল কংগ্ৰেছক নতুন ৰূপত আগবঢ়াই লৈ যাবলৈ বদ্ধপৰিকৰ ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱ নতুন সভাপতি কোন হ'ব সেই সন্দৰ্ভত মমতা বেনাৰ্জী আৰু অভিষেক বেনাৰ্জীয়ে সিদ্ধান্ত ল'ব বুলি জনায় বৰাক নেত্ৰীগৰাকীয়ে ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱৰ সৈতে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ এক আছুতীয়া সাক্ষাৎকাৰ আগবঢ়াইছোঁ অসম নৰ্থ ইষ্টৰ সমূহক নমস্কাৰ জনাইছোঁ মই সাংবাদিক আৰু কিছুদিন আগতে অসম তৃণমূল কংগ্ৰেছৰ সভাপতিৰ দায়িত্বত থকা প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ অসমৰ প্ৰাক্তন শিক্ষামন্ত্ৰী ৰিপুণ বৰাই অসম তৃণমূল কংগ্ৰেছ ত্যাগ কৰিছিল কিন্তু ইতিমধ্যে অসমৰ পৰা বা তৃণমূল কংগ্ৰেছৰ সাংসদ আছে সুস্মিতাদেৱ তেখেতো প্ৰাক্তন বিধায়িকা প্ৰাক্তন লোকসভা সাংসদ সুস্মিতা দেৱ বাইদেউ এতিয়া আমাৰ লগত উপস্থিত আছে বাইদেউ আপোনাক নমস্কাৰ জনাইছোঁ নমস্কাৰ দাদা ব'লোঁ হয় আপুনি আজি আহিলে দুদিন আগতে ৰিপুণ বৰা ডাঙৰীয়াই পদত্যাগ কৰিছিলে আৰু আজি আপুনি আহি সকলোকে লগ পালে কি ক'ব খুবই ভালো নাইনটি পারসেন্ট মানুষ তো ডিস্ট্রিক্ট কমিটি স্টেট কমিটি ইউথ মহিলা সবাই তো তৃণমূলে আছে সো আমরা নতুন করে শুরু করব অ্যান্ড সি একটা নতুন পার্টিকে দাঁড়া করাতে হলে অনেক ধৈর্য লাগে ইউনিট পেশেন্স ইউনিট হার্ডওয়ার্ক সো এভরিবডি যারা আজকে এসছে ওরা পরিশ্রম করতে রাজি আছে তো আমি একটা রিপোর্ট দিব কলকাতাতে না আফাৰ দ্যাট পিল ষ্টাৰ্ট ৱৰ্ক এগেন ফ্ৰম ফ্রেশ হয় বহুতো কৈছে যে সুস্মিতা বাইদেউৰ সভাপতিৰ দায়িত্ব লব লাগে কাৰণ আপুনি লোকসভাৰ প্ৰাক্তন সাংসদ আপুনি প্ৰাক্তন বিধায়িকা বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ কে সভাপতি কে হবে ডেট ইজ দ্য ডিচিশন অফ অভিষেক ব্যানার্জী এণ্ড মমতা ব্যানার্জী চ আমিতো বলতে পারবো না কে প্ৰেসিডেন্ট হবে বাট এটা একটা ডেমোক্রেটিক পার্টি চ আমাদের যারা আছে আমাদের মধ্যে থেকে ভেন চাম মানে ইজ ইন্টৰেষ্টেড দে ক্যান গিভ মি অ্যান অ্যাপিল আমি মমতাদিকে দেখাতে পারবো অভিষেক বন্দ্যোপাধ্যায়কে দেখাতে রাখবো বাট আই এশো ইউ যে আমরা একজন যোগ্য ওয়েল ডিজার্ভিং প্রেসিডেন্ট উই উইল ডেফিনেটলি গিভ সামান হুল ওয়ার্ক অ্যান্ড আমার বিশ্বাস যে তৃণমূল কংগ্রেসের ভবিষ্য আসামে হান্ড্রেড পার্সেন্ট আছে দেখেন টোয়েন্টি টোয়েন্টি সিক্স মে আবি ওয়ান অ্যান্ড হাফ ইয়ার্স হ্যাঁ দেড় সাল হে বহ কম টাইম হামক এক স্ট্র্যাটেজি বনানা পড়ে গা এই স্ট্র্যাটেজিটা মমতাদি আর অভিষেক এখানে আসামে এসে চাপবে না আমার যে ডিস্ট্রিক্ট প্রেসিডেন্ট আছে আমার যে স্টেট কমিটি আছে ওদের সঙ্গে আলোচনা করে বিফোর দুর্গাপূজা বিভিন্ন মেকআ স্ট্র্যাটেজি ডিস্ট্রিক্ট ওয়াইজ ঠিক রিপুন বোরা জি যে বোলে হ্যাঁ তৃণমূল হোনেসে বিজেপি কাজ ফায়দা হোক ইয়ে তো আমিকে বারে মেয়ে কেউ নেই বলে মতো তৃণমূলকে বিজেপি কাজ ফায়গা রিপুন্দা বলে আম আদমি কি রং না এসা নেই বলনা চাই শুড নট টক লাইক দ্যাট একটা নতুন দলের অধিকার আছে যে বিভিন্ন রাজ্য থেকে রাজনীতি করবে হাউ ক্যান ইউ সি দ্যাট আই ফিল ভেড়ি ব্যাড ওয়েন ইউ সেট তৃণমূল এক্সেপ্ট নোট মমতা ব্যানার্জির পার্টি বলে মানুষ নিপুণ বড়াই কে রিপুন বরা জিকে আমি বলবো সদেহ রিপুন বড়া মেঘালয়াতে মুকুল সাংমা লিডার অফ অপোজিশন একটা ট্রাইবেল স্টেটে হয়ে গেছে তো মমতা বন্দ্যোপাধ্যায়কে তো মেঘালয়াতে অ্যাকসেপ্ট করেছে আসামে কেন করবে না দিস ইজ অল পপ্যান্ডা রিপুন্দা ছাড়তে চায় রিপুন্দার কি অ্যাম্বিশন আমি বলতে পারবো না পার আপনি নিজের অ্যাম্বিশনের জন্য আমি অনুরোধ করছি বিনম্রতা ভাই আপনি তৃণমূলের ভবিষ্য নিয়ে মন্তব্য না আমারা ফিউচার আমারে হাত অনলাইন ট্ৰেডিঙক লৈ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ট্ৰেডিং সন্দৰ্ভত এতিয়ালৈ আঠত্ৰিছজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে ৰাইজক কষ্টৰ ধন ট্ৰেডিঙত ব্যয় নকৰিবলৈ আহান জনাইছে মুখ্যমন্ত্ৰীয়ে ট্ৰেডিঙক লৈ উত্তাল হৈ আছে ৰাজ্য তাৰ মাজতে মুখ্যমন্ত্ৰীৰ ৰাইজলৈ এই আহ্বান এতিয়ালৈকে আঠত্ৰিশজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে আৰু মই অসমৰ ৰাইজক কৈছোঁ যে ট্ৰেডিংটো কমপ্লিট ইলিগেল কোনো মানুহৰ হাততেই এনেকুৱা যাদু নাই যে যোনে ত্ৰিছ শতাংশ পঁচিছ শতাংশ ইণ্টাৰেষ্ট দিব পাৰে এপৰ জৰিয়তেও হৈ আছে মেনুৱেলিও হৈ আছে আৰু এই দুইটা বস্তুতে ষড়যন্ত্ৰত নপৰিবলৈ অসমৰ মানুহক মই অনুৰোধ কৰিছোঁ জমা টকা এনেকৈ কোনোবাই লৈ যাব এইটো কেতিয়াও গ্ৰহণযোগ্য নহয় আৰু আপোনালোকে এপৰ মানুহবিলাকক দেখিছে ডুবাইত যোৱা ক'ৰবাত কেনেকৈ তেওঁলোকে এটা লেভিছ লাইফ ষ্টাইল তেওঁলোকে মেইনটেইন কৰে এই টকাবোৰ ক'ৰ পৰা মেইনটেইন কৰে এই টকাবিলাকে লৈ যায় আৰু শেষত নোহোৱা হৈ যাব গতিকে এইটোৰ ক্ষেত্ৰত ৰাইজে সাৱধান হোৱা উচিত পুলিচে পুলিচৰ কাম কৰি গৈ থাকিব ডিব্ৰ আৰক্ষীৰ জালত বিজেপি নেত্ৰী সুপৰ্ণা দত্ত গগৈ আই অ' চিত ঠিকাভিত্তিক কাম দিয়াৰ নামত উৎকোচ হোৱাৰ অভিযোগ এজনৰ পৰা এক লাখ বিছ হাজাৰ টকা আত্মসাত কৰাৰ অভিযোগ ভুক্তভোগীৰ অভিযোগৰ ভিত্তিতেই আটক হ'ল বিজেপি নেত্ৰীগৰাকী সাংসদ ৰামেশ্বৰ তিলীৰ ঘনিষ্ঠ বুলি জানিব পৰা গৈছে নেত্ৰীগৰাকী বিধায়ক সুৰেণ ফুকনসহ ঘনিষ্ঠ বুলি উল্লেখ বিতৰ্কিত সুপৰ্ণা সুপৰ্ণা বিজেপিৰ মহিলা মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য পূৰ্বেও সুপৰ্ণাৰ বিৰুদ্ধে আছে বহু অভিযোগ চাকৰি দিয়াৰ নামত লাখ লাখ টকা লোৱাৰ অভিযোগ সুপৰ্ণাৰ বিৰুদ্ধে নগাঁৱত মানুহৰ কটা ভৰি উদ্ধাৰক লৈ চাঞ্চল্য গৰৈমাৰীৰ ঢিং ৰোডৰ কাষত এই ঘটনা সংঘটিত হয় এটা পলিথিনৰ বেগত উদ্ধাৰ হ'ল কটা ভৰিখন তদন্তৰ বাবে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ দল নগাঁৱত মানুহৰ কটা ভৰি উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হয় ঢিং ৰোডৰ কাষতেই এই ঘটনাটো সংঘটিত হয় গৰৈমাৰীৰ এটা পলিথিনৰ বেগত উদ্ধাৰ হ'ল কটা ভৰিখন আমি সম্পাদিত ৰূপত সেই দৃশ্য দেখুৱাইছো আপোনালোকক ভৰিখন উদ্ধাৰ হৈছে গৰৈবাৰীৰ ঢিং ৰোডৰ কাষত চাঞ্চল্যৰ সৃষ্টি হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক নিলোৎপল বৰা ফোনলাইনত আছে নিলুৎপল আৰু অধিক কি তথ্য আছে আপোনালোকক নিশ্চয় প্ৰাঞ্জল নগাঁৱত গুৰুজনাৰ চাঞ্চল্য ঘটনা সংঘটিত হৈছে এটা পলিথিনৰ যি বেগত যি খণ্ড বিখণ্ড ভৰি উদ্ধাৰ হৈছে তাৰ পিছত নগাঁৱত চাঞ্চলীয় বিৰাজ কৰিছে মই পুনৰ কৈছো যে এটা পলিথিনৰ বেগত আছিলে ভৰিখন ঘটনাটো প্ৰত্য়ক্ষ কৰাৰ পিছতেই আহ যি আহ যি ঢিং ৰোডৰ যি কাষত যি পলিথিনৰ বেগত যি খণ্ডিত ভৰি উদ্ধাৰ হোৱাৰ পিছত আহ আৰক্ষী সেই সংঘটন উপস্থিত হৈছে কেনেকে কোনে এই কটা ঘড়ী পেলাই কটা যি ভৰি পেলাই থৈ গল তাক লৈ পেলাইও তীব্ৰ চাঞ্চলৰ সৃষ্টি হৈছে আৰু আহ মই পুনৰ এটা কথা জনাব লাগিব যে এই অঞ্চলসমূহত সঘনে অপৰাধ সংঘটিত হৈ ইয়াৰ পূৰ্বে নৱজাতক পেলাই থৈ যায় বা বিভিন্ন ধৰণৰ বিভিন্ন মৃতদেহো উদ্ধাৰ হৈছে কিন্তু আহ যি আজি যি গৰৈ মাৰিত যি এক ঘটনা সংঘটিত হৈছে যি খণ্ডিত ভৰি উদ্ধাৰ হৈছে বা মৃতদেহৰ আন অংশ এতিয়াও কিন্তু উদ্ধাৰ হোৱা নাই এই যি ভৰি যি খণ্ডিত উদ্ধাৰ হৈছে গতিকে এই ঘটনাক লৈ পেলাই তীব্ৰ চাঞ্চল বিৰাজ কৰিছে হয়তো কোনো লোকে হয়তো নিশংসভাৱে নিঃসংসভাৱে কাৰোবাক হত্যা কৰি এইদৰে খণ্ড বিখণ্ড কৰি মৃতদেহ হয়তো ইয়াত ভৰি খণ্ড লাই থৈ গৈছে বা আন ঠাইতো আন অংশ লব পাৰে কিন্তু বৰ্তমানলৈকে আৰক্ষীয়ে এ এই যি খণ্ডিত ভৰি যি উদ্ধাৰ যিটো মৃতদেহ তাৰ কিন্তু আন অংশ উদ্ধাৰ কৰিব পৰা নাই আৰু সেই সেইসমূহ অংশ উদ্ধাৰ কৰিলে বা উদ্ধাৰ কৰিলেহে সকলো কথা কিন্তু পোহৰলৈ আহিব সকলো কথা স্পষ্ট হব প্ৰাঞ্জ ধন্যবাদ নিৰুজ পল কলিয়াবৰত বাঘৰ মুক্ত বিচৰণক লৈ প্ৰশাসনৰ নিৰ্দেশনা বন ৰজাৰ বিচৰণস্থলীত ৰাইজৰ চিঞৰ বাখৰ নিষিদ্ধ কৰিছে প্ৰশাসনে বাঘৰ বিচৰণস্থলীত সাময়িকভাৱে শ্ৰমিকৰ কাম কাজ বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে শিলঘাট মৰাপাট কলৰ পৰা শিলঘাট কামাখ্যা মন্দিৰ হৈ কামাখ্যা গাঁও সংযোগী পথটোৰে যাতায়াত নিষিদ্ধ কৰিছে প্ৰশাসনে ত্ৰিশুলধাৰী মন্দিৰ পথতো যাতায়াতত নিষেধাজ্ঞা আৰোপ কৰা হৈছে সন্ধিয়া চাৰি বজাৰ পৰা পুৱা ন বজালৈকে নিষিদ্ধ হৈছে যাতায়াত ত্ৰিশুলধাৰী মন্দিৰ সমীপৰ সংৰক্ষিত বনাঞ্চলত নিষিদ্ধ কৰা হৈছে মানুহৰ প্ৰৱেশ আৰক্ষী বন বিভাগে নিৰীক্ষণ ৰাখিছে বা নিৰীক্ষণত ৰাখিছে বাঘে বিচৰণ কৰা স্থানসমূহ বাঘ দেখিলে ল'বলগীয়া সাৱধানতা সন্দৰ্ভত ৰাইজক সজাগ কৰিবলৈ সংশ্লিষ্ট কৰ্তৃপক্ষক নিৰ্দেশ জাৰি কৰিছে প্ৰশাসনে মহকুমা প্ৰশাসনে ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাৰ দুহেজাৰ তেইছৰ এশ তেষষ্ঠি ধাৰাৰ অধীনত জাৰি কৰিছে এই নিৰ্দেশনা শনিবাৰৰ পৰা ইয়াত পিঞ্জিয়া পাতিছিলোঁ বাঘটো ধৰাৰ ক্ষেত্ৰত আজি চাৰিদিন ধৰি মানে পিঞ্জিয়াবদ্ধ হোৱা নাই আৰু ছাগলীটো মানে এজেগাতে থকাৰ হেৰিয়াত মানে অলপ বেমাৰ নিচিনা দেখা গৈছে সেইকাৰণে বাঘৰ গতিবিধি চাবৰ কাৰণে আজি আমি ইয়াত আৰু দহ এঘাৰটা কেমেৰা সংস্থাপন কৰিম য'ত বাঘৰ গতিবিধিটো আমি বেছিকৈ দেখা পাওঁ তাতে আমি পিঞ্জিয়াটো আকৌ কাটিবলৈ চেষ্টা কৰিম আৰু যিটো সোণাৰী আমাৰ যিটো উপখণ্ড আছে আমি টেম্পলৈ লৈ যাম বাঘৰ মানে এতিয়া পিঞ্জিৰা ওচৰত আশে পাশে আমি কালি আঁতৰত খোজ পাইছিলোঁ গতিকে এতিয়া পিঞ্জিয়াত যেতিয়া চাৰিদিন পৰা নাই সেই হিচাপত মানে আমি সেইকাৰণে ইণ্ডিয়াটো ভাবিছোঁ যে অন্য ঠাইত এতিয়া কেমেৰা আমি কোন কোন অঞ্চলত পাতিলে সুবিধা আমি কেমেৰা অহাৰ পিছত আমি নিজেই তহলদাৰী কৰি সেই জেগা পৰীক্ষা কৰিবলৈ আমি তেতিয়া চোৱাৰ ব্যৱস্থা কৰিম বৰপেটাত নকল সোণসহ গ্ৰেপ্তাৰ হৈছে তিনি প্ৰবঞ্চক হাউলিৰ ফুলকীপাৰাত আৰক্ষীয়ে অভিযান চলাই তৃতীয় ৰছিদুল হক আব্দুল ৰহিম আৰু হুচীন আলী তৃতীয় আব্দুল ৰহিমৰ ঘৰত চলিছিল অভিযান তৃতীয় ৰছিদুল হকে লখিমপুৰৰ পৰা বিক্ৰীৰ বাবে আনিছিল নকল সোণ পুনৰবাৰ জনাইছোঁ বৰপেটাত নকল সোণসহ গ্ৰেপ্তাৰ হ'ল তিনি প্ৰবঞ্চক হাউলিৰ ফুলকীপাৰাত আৰক্ষীয়ে অভিযান চলায় ধৃত ৰছিদুল হক আব্দুল ৰহিম আৰু হুছেইন আলী ধৃত আব্দুল ৰহিমৰ ঘৰত চলিছিল অভিযান ধৃত ৰছিদুল হকে লখিমপুৰৰ পৰা বিক্ৰীৰ বাবে আনিছিল এই নকল সোণ ড্ৰাগছ আসক্ত যুৱকৰ দলক লৈ মহানগৰীত উত্তপ্ত পৰিস্থিতি ৰাইজে কৰায়ত্ব কৰিলে ড্ৰাগছ আসক্ত আঠজন যুৱকক হেঙেৰাবাৰীৰ লিচু বাগানৰ মিলি জুলি পথত এই ঘটনা সংঘটিত হয় ড্ৰাগছ ক্ৰয়ৰ বাবে যুৱকৰ পৰা উদ্ধাৰ হৈছিল নগদ এক লাখ টকা লৈ আনিছিল সেই যুৱকে ৰাইজে পাছত জব্দ কৰে যুৱকৰ দলটোৰ ৱেগেনৰ বাহন আৰু দুখন বাইক

ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত গুৱাহাটীত উত্তাল প্ৰতিবাদ ছুপাৰ মাৰ্কেটৰ উৰণ সেতুৰ তলত প্ৰতিবাদ ছয় জনগোষ্ঠীৰ যৌথ মঞ্চৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীৰে প্ৰতিবাদকাৰীয়ে কপালে ৰাজধানী দিছপুৰ জনজাতিকৰণৰ নামত চৰকাৰে দহ বছৰে প্ৰতাৰণা কৰাৰ অভিযোগ প্ৰতিবাদকাৰীৰ ছয় জনগোষ্ঠীক শীঘ্ৰে জনজাতিৰ মৰ্যাদা প্ৰদান নকৰিলে পুনৰ জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে ছয় জনগোষ্ঠীৰ যৌথ মঞ্চই কেন্দ্ৰ আৰু ৰাজ্য বিজেপি চৰকাৰে অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নামত চূড়ান্ত প্ৰতাৰণা কৰিছে দুহেজাৰ চৈধ্য চনৰ লোকসভা নিৰ্বাচনৰ পাক মুহূৰ্তৰ প্ৰতিটো বিধানসভাৰ লোকসভা নিৰ্বাচনৰ সেই সময়ৰ পৰা তেখেতৰ নিৰ্বাচনী ইস্তাহত ছয়জনকো জনজাতিকৰণ কৰিবলৈ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল কিন্তু কেন্দ্ৰত দুবাৰ তিনিবাৰকৈ চৰকাৰ হৈছে ৰাজ্যত দুবাৰকৈ চৰকাৰ হৈছে আঢ়ৈ তাৰিখলৈকে এই জনজাতিকৰণৰ বিষয়টো আচলতে তেওঁলোকে যেনে গুৰুত্ব প্ৰদান কৰিব লাগিছে গুৰুত্ব প্ৰদান কৰা নাই যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁৰ মিছলি মিছলীয়া তেখেতে দুহেজাৰ চৈধ্য চনৰ সেই সময়তে কৈছিল যে শাসনক গাড়ীলৈ আহিলে ছমাহৰ ভিতৰত জনজাতিকৰণ কৰিম স্বাধতে দহ বছৰ উকলি যোৱাৰ পিছতো আজিৰ তাৰিখলৈকে এই ছয় জনগোষ্ঠীক নিৰ্বাচনী সময়ত কেৱল ৰাজনীতিক ইচ্ছুচ ব্যৱহাৰ কামত দেখা পোৱা গৈছে এই কাৰ্যক্ৰম আমি ছয় জনগোষ্ঠীয় যৌথ মঞ্চত ধিক্ষা প্ৰদান কৰিছোঁ ধিক্ষা দিছোঁ যে আমি অনাগত সময়ত যে ছয় জনগোষ্ঠী যৌথ মঞ্চই ধাৰাবাহিকভাৱে এই চৰকাৰক শাসনৰ কাৰণে বা ওপৰাই পেলাবৰ কাৰণে আমি প্ৰচেষ্টা অব্যাহত ৰাখিম যে আজি আজি ছয় জনগোষ্ঠীৰ যৌথ মঞ্চৰ আহ্বানত অসমৰ বিভিন্ন প্ৰান্তত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু জনজাতি পৰিক্ৰমা মন্ত্ৰী জুৱেলামৰ প্ৰতিকৃতি দা কাৰ্যসূচী জৰিয়তে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ আমি সকীয়াই দিছোঁ যে খুব শীঘ্ৰেই এই ছটা জনগোষ্ঠী জনজাতিকৰণ দিয়ক ইয়াৰ অন্যথা কিন্তু দুহেজাৰ ছাব্বিছৰ লোক বিধানসভা নিৰ্বাচনত বিজেপিৰ দলঙে ছয় জনগোষ্ঠীৰ শাসনক উপায় উপায় তুলিবৰ কাৰণে আমি যিকোনো পৰিৱেশ ৰচনা কৰিবৰ কাৰণে সাজু হ'ম মেৰাপানীৰ কাকজানত বাঘৰ আতংক ভক্ষণ কৰিছে এটা পাছত আনটো পশুধন বান্ধি থোৱা অৱস্থাত এটা গৰু ভক্ষণ কৰিলে বন ৰজাই কাকজানৰ বহুলোকে দিনতেই প্ৰত্যক্ষ কৰে বাঘটোক বন বিভাগক জনোৱাৰ পাছতো ব্যৱস্থা নোলোৱাৰ অভিযোগ উখাপন হৈছে বন ৰজাৰ বিচৰণক লৈ নিদ্ৰাহৰণ হৈছে স্থানীয় ৰাইজৰ শীঘ্ৰে বাঘটোক পিঞ্জৰাবদ্ধ কৰিবলৈ দাবী জনাইছে ৰাইজে কালি ক'ত দেখিছিলে এইটো গৰু এটা বাচ্ছা বাঘে মানে বাৰীত বান্ধি থাক বান্ধি থকা অৱস্থাত বাঘে কামুৰি টানি লৈ গ'ল আৰু লগতে তেখেতসকল অতিকৈ আতংকিত হৈছে আমাৰ কাকজান গাঁওবাসী ৰাইজেও আতংকিত যোৱা ৰাতিপুৱা ঘটনা গৰু খালে আৰু পাছ পিছবেলা আমাৰ এই গাঁৱৰে দুশ মিটাৰ আগ আগলৈ এগৰাকী মহিলাই বাৰীতে দেখা পালে গতিকে অতিশয় অতিকৈ বৰ আতংকিত হৈছে আমাৰ গোটেই সমগ্ৰ কাকজান গাঁওবাসী ৰাইজ আৰু এই সন্দৰ্ভত আজি আমাৰ বন বিষয়া মহোদয়ক ভি টি পিৰ যু আৰু গাঁওবুঢ়াৰ যোগেদি তেখেতক পত্ৰ দিয়া হ'ল এই বাঘটো কেনে কেনেদৰে ধৰক পিঞ্জৰাত নি নিয়ে নে নে কি কৰে আৰু আমাৰ গাঁওবাসী ৰাইজৰ ৰাইজৰ কাৰণে বৰ অতিকৈ আতংকিত অৱস্থাত আছোঁ

নোলাব কিন্তু সৰু সৰু যিসকল যোৱা সময়তো বন বিভাগৰ যি গাফিলতিত সেই গাফিলতি স্বৰূপ ছে কেৱল দায় সৰা মন্তব্য দিছে আৰু তেওঁলোকে এটাই বাৰম্বাৰ কৰে আমাৰ লগত মেইন পাৱাৰ কম মেইন পাৱাৰ কম খালী মেইন পাৱাৰ তেওঁলোকে কিহত ব্যৱহাৰ কৰে শিল বালি গৈলাপ সেই ৰাইজৰ ৰাজহুৱা অভিযোগ তেওঁলোকে সেইবিলাক চোৱাতহে বেছি ব্যস্ত থাকে এতিয়া ৰাইজে আতংকত কাছ কাছমাৰি গোটেই ৰাইজে আতংকত কটাইছে নিশাটো আৰু এতিয়া বৰ্তমান তেওঁলোকে নিজা ভাৱে উজাগৰে নিশা কটাইছে আৰু ভিডি পিত দিয়া ব্যৱস্থা গ্ৰহণ কৰিছে বুলি আমাক ৰাইজে জানিবলৈ দিছে এই পৰ্যন্তলৈকে বাঘটো মুক্ত বিচৰণ কৰি আছে বিভিন্ন ঠাইত ছাগলী নিৰ্ধাৰণ কৰিছে গৰু নিৰ্ধাৰণ কৰিছে আৰু পৰৱৰ্তী পৰ্যায়ত যে মানুহৰ প্ৰতি আক্ৰমণ নহব এইটো কোনো উম এইটো এইটো ৰাইজে জানিবলৈ দিছে এইটো মানুহৰ প্ৰতি যথেষ্ট তেওঁ আক্ৰমণ হৈ আছে নৰসাধ পৰিণত হয় গোটেই গাঁৱত কণ কণ শিশুসকলে ছাত্ৰ ছাত্ৰীসকলে স্কুললৈ যায় সেই স্কুললৈ যোৱা সময়ত যদি আক্ৰমণ কৰে তাক লৈ গাঁওবাসী চিন্তিত হৈছে কিন্তু বন বিভাগৰ কোনো বিষয়া এই পৰ্যন্তলৈকে উপস্থিত হোৱা নাই গাওঁখনত ধন্যবাদ আনমোল যাদৱ তেজপুৰ আৰক্ষীৰ জালত ম'ষ্ট ৱানটেড হেমেন ৰাভা অনলাইন ট্ৰেডিঙৰ নামত তিনিশ কোটিৰো অধিক টকা আত্মসাত কৰাৰ অভিযোগ হেমেন ৰাভাৰ বিৰুদ্ধে একাংশ ভুক্তভোগী যুৱকে বিচাৰি আছিল হেমেন ৰাভাক তেজপুৰ কছাৰীগাঁও আৰক্ষী চকীত একাংশ ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ দীৰ্ঘদিন ধৰি আৰক্ষীয়েও বিচাৰি আছিল হেমেন ৰাভাক মঙলবাৰে অনলাইন ট্ৰেডিঙৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সৰব হৈ থকাৰ সময়তে একাংশ ভুক্তভোগী যুৱকে তেজপুৰ মোৰহা তেতেলীত থকা অনলাইন ট্ৰেডিং প্ৰতিষ্ঠান গিনি কেপিটেলত যোগাযোগ কৰে হেমেন ৰাভাক ভুক্তভোগী একাংশ যুৱকে দিনত একেলগে আহাৰ গ্ৰহণ কৰি একেখন হোটেলতেই কটায় নিশাটো তাৰপিছত পিছত অতি কৌশলৰে বিনিয়োগ কৰা ধন বিচৰা যুৱকক

মোৰ লগৰ এজনৰ চাৰে তিন লাখ দিয়া আছে এজনৰ তিন লাখ দিয়া আছে আৰু এজনৰ কাৰোবাৰ এক লাখ কাৰোবাৰ পঞ্চাশ হাজাৰ সেনেকে দিয়া আছিলে তেওঁলোকে মাহেকত আমাক সাত পাৰ্চেণ্টৰ পৰা আঠ পাৰ্চেণ্ট হাৰত মানে এটা ইন্টাৰেষ্ট দিম বুলি ভাবিছিল বা মানে কৈছিলে সেই হিচাপত আমি ক'ৰ্ট এগ্ৰিমেণ্ট কৰি আমি যোনটো টকা দিছোঁ তেওঁলোকে আমাক এখন ৰিটাৰ্ণ ছিকিউৰিটি চেক দিছিলে আৰু যিহেতু কালি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰাৰ পিছত যে এনেকুৱা মানে ট্ৰেডিংছ স্কীমৰ পৰা বা এনেকুৱা ট্ৰেডিংস্কেৰ পৰা ৰাইজ আঁতৰি থাকিব লাগে আমি নিউজটো প্ৰায়ে আমি ইমিডিয়েট আমাৰ মোৰাহাটীটিত অৱস্থিত তেজপুৰ মোৰহাটীত অৱস্থিত আমাৰ গিনি কেপিটেলৰ অফিচত গৈ পেলাই তেওঁলোকক আমি যোগাযোগ কৰিলোঁ আমি তেওঁলোকে যি আমাক এগ্ৰিমেণ্ট দিছিলে যি আমাক চেক পাট দিছিলে আমি তেওঁলোকক চেক পাট আমাক আমাৰ মূল টকাটো আমাক দিয়ক আমাক একো সুধ নালাগে আমাক একো ইণ্টাৰেষ্টৰ পইচা নালাগে তেওঁলোকে এই পইচা আহি আছে আধা ঘণ্টাৰ পিছত আহিব এক ঘণ্টাৰ পিছত আহিব তেওঁলোকে তিনটা বজাৰ পৰা আপোনাৰ ৰাতি দহটা বজাই দিলে এঘাৰটা বজাই দিলে আমাৰ লগত তেওঁক দুপৰীয়া আমাৰ লগত lunch কৰিছে ৰাতি আপোনাৰ আমাৰ লগত dinner কৰিছে পইচা আহিব পইচা আহিব আমি ৰখি আছো আমি আশাত পইচা আহিব আমাৰ কষ্টৰ পইচা যিহেতু আমি loan লৈ পইচা দিছো আৰু তাৰ পিছতে আপোনাৰ এইটো কিহৰ নামতে দিছে এইটো আপোনাৰ gini capital gini capital বুলি কৈছে পেছৱৰ্ড smc gini capital বুলি আছে smc মুহাদ মেইন মানু কৰি হেমেন ৰাভা আমাৰ সাংবাদিক হেমন্ত নাথ বৰ্তমান ফুল লাইনত আছে হেমন্ত যিহেতু বিনিয়োগকাৰীসকলৰ মন্তব্য আমি পোনপতীয়াকৈ শুনিছোঁ তেওঁলোকে চেক দেখুৱাইছে টকা কিমান বিনিয়োগ কৰিছে সেইখিনিও দেখুৱাইছে

ধনৰ উৎস এই তদন্তত পোহৰলৈ আহিব লাগে তেওঁলোকে বৃহৎ পৰিমাণৰ ধন কত পাইছিল তেওঁলোকে বিনিয়োগ কৰিবলৈ যদি একৰ পৰা পাঁচ দুই তিনি চাৰি পাঁচ লাখ টকা বিনিয়োগ কৰিছে সেয়া অন্য এক বিষয় কিন্তু অধিকাংশই বিশেষ কৰিছিলোষ মহা প্ৰবঞ্চক হেমেন ৰাভা এটা বছৰৰ ভিতৰতে তিনিশৰো অধিক কোটি টকাৰ তেওঁ আহ গৰাকী হৈছিল এনেধৰণৰ ঠগ প্ৰবঞ্চনাৰে আৰু আহ উল্লেখ আমি পুৱাতে উল্লেখ কৰিছো প্ৰাঞ্জল এই এৰ হেমেন ৰাভাৰ এইজন মহাপ্ৰবঞ্চকৰ জালত